অসম জাতীয় পৰিষদে আজি এই ঐতিহাসিক নেতাই ধুবুনী ঘাটৰ পৰা এক অসম যাত্ৰা আমি আৰম্ভ কৰিছোঁ আৰু এই যাত্ৰা ধুবুৰীৰ পৰা আৰম্ভ হৈ শদিয়াত সমাপন হ'ব। লক্ষ্য পশ্চিমৰ পৰা পূব দিশত, সূৰ্য উঠাৰ দিশত এক ন সূৰুজৰ আৰম্ভণিৰ কাৰণে, ন সূৰুজ উদগিৰণৰ কাৰণে, বা আমি এটা নতুন প্ৰভাতৰ সন্ধানত আমি এই যাত্ৰা আৰম্ভ কৰিছোঁ। মূল লক্ষ্য অসমৰ প্ৰতিটো জাতি, জনগোষ্ঠী, ভাষা ভাষী, ধৰ্মাৱলম্বী লোকৰ মাজত সমন্বয়। যি সময়ত সাম্প্ৰদায়িকতা মানুহৰ মাজলৈ আহিছে, ধৰ্মৰ নামত বিভেদ আহিছে, সংকীৰ্ণতা আহিছে, যি সময়ত ঘৃণা বিয়পাইছে, মানৱীয় প্ৰমূল্যক নিঃশেষ কৰিবৰ কাৰণে চৰকাৰে, চৰকাৰী যন্ত্ৰই, নেতাই মানুহৰ মাজত ঘৃণা, সাম্প্ৰদায়িকতাৰ বীজ সিঁচি দিছে, সেই সময়ত অসমৰ প্ৰতিটো জাতি জনগোষ্ঠীৰ মাজত ঐক্যবদ্ধ চেতনা গঢ়িবৰ কাৰণে আমি এই যাত্ৰা আৰম্ভ কৰিছোঁ। সেইকাৰণে এই যাত্ৰাটোৰ মূল যিটো দৰ্শন, এক অসম ঐক্যবদ্ধ অসম। এতিয়া আপোনালোকে সকলোৱে জানে যে খুদ চৰকাৰেই ইয়াক বিভাজনকামী চিন্তাৰে তেওঁলোকে কাম কাজ কৰিছে, ভৌগোলিকভাৱে বিভাজন কৰিব খুজিছে। বৰাক উপত্যকাক বেলেগ এটা দৃষ্টিভংগীৰে চাব খোজে, ব্ৰহ্মপুত্ৰ উপত্যকাক বেলেগে, আন আন মুছলমানসকলৰ প্ৰতি বেলেগ এটা দৃষ্টিভংগী, শ্লেঘাত্মক এটা নিজ মন্তব্য। ভাৰতবৰ্ষৰ আমি সংবিধানক বিশ্বাস কৰোঁ, সংবিধানে সকলো নাগৰিকৰ সমান অধিকাৰ দিছে, সকলো নাগৰিকৰ প্ৰতি সমতাৰ দৃষ্টিভংগী দিছে, প্ৰতিটো জাতি জনগোষ্ঠীৰ প্ৰতি তেনেকুৱা দৃষ্টিভংগীৰে আগবাঢ়িবৰ কাৰণে চৰকাৰসমূহক দায়িত্ব দিছে। কিন্তু তাৰ বিপৰীতে আমি দেখিবলৈ পাইছোঁ কি, যে আগতে বহুত চৰকাৰ আহিছে গৈছে, দুৰ্নীতি ভ্ৰষ্টাচাৰো হৈছে, কিন্তু এতিয়া খুদ মুখ্যমন্ত্ৰী চৰকাৰৰ পৃষ্ঠপোষকতাত যিমান ঘৃণনীয় শব্দ বাক্য প্ৰয়োগ কৰা হয়, যিমান বিভাজনকামী চিন্তা দিয়া হয়, যিমান সংকীৰ্ণ দৃষ্টিভংগী মানুহক জাপি দিব খোজা হৈছে, সাম্প্ৰদায়িকতা দিয়া হৈছে, এইটো আমি কেতিয়াও দেখিবলৈ পোৱা নাই। সেইকাৰণে আমি ক'ব খুজিছোঁ যে আমাৰ জাতীয় সংকটৰ সময়ত, যি সময়ত এইটো সময়ৰ আহ্বান যে আমি সকলো এক হৈ থকাৰ যিটো আদৰ্শ, যিটো আমাৰ মহান মনীষীসকলে দিছে, মহাৰাজ নৰনাৰায়ণ আৰু স্বৰ্গদেউ চাওলুং চুকাফাই ৰাজনৈতিকভাৱে জাতি গঠন আৰম্ভ কৰিছিল, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে জাতিটোৰ প্ৰাণ প্ৰতিষ্ঠা কৰিছিল, এটা জাতিৰ কাৰণে প্ৰয়োজনীয় যিটো জাতীয় সভ্যতাৰ কাৰণে প্ৰয়োজনীয় বিভিন্ন যিবোৰ অৱলম্বন আছে, ভাষা, কৃষ্টি, সংস্কৃতি, সাহিত্য, সামাজিক চেতনা, মানৱীয় প্ৰমূল্য, এইবোৰ তেওঁ দি থৈ গৈছে, এটা শক্তিশালী জাতি গঠন কৰিছিল। এই তেওঁ দি থৈ যোৱা আদৰ্শটো এতিয়া সংকটত পৰিছে, সমাজখন এতিয়া সংকটৰ মাজলৈ গৈছে। গতিকে আমি মানুহৰ মাজত সমন্বয়, সমতা, প্ৰেম, ভালপোৱা, ভাতৃত্ববোধ গঢ়িবৰ কাৰণে এই এক অসম যাত্ৰা, এক অসম যাত্ৰা আমি আৰম্ভ কৰিছোঁ। আৰু সেইকাৰণে এই যাত্ৰা আৰম্ভ হোৱাৰ লগে লগে আমাক আক্ৰমণ কৰা আৰম্ভ কৰিছে ধুবুৰীৰ পৰা। কিয়? তেওঁলোকৰ কাৰণে এই যাত্ৰা, যিসকলে প্ৰশ্ন কৰিছে, আমি তেওঁলোকক প্ৰশ্ন কৰিব খুজিছোঁ, ধুবুৰী অসমৰ অংগ নহয় নেকি? এখন এখন মহাপ্ৰতাপী কোচসকলে শাসন কৰি থকা বিশাল সাম্ৰাজ্যৰ অংশ আছিল ধুবুৰী। ইয়াত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ, এই যে কোচ ৰাজ্যৰ এটা পাৰ্ট, কোচবিহাৰ ওচৰে পাজে, তাতে মহাপুৰুষজনাই শ্ৰীমন্ত শংকৰদেৱে, মাধৱদেৱে দুইজনে মহাপ্ৰয়াণ হৈছে, দামোদৰদেৱ, হৰিদেৱৰো মহাপ্ৰয়াণ হৈছে এই কোচ সাম্ৰাজ্যত ধুবুৰীৰ ওচৰতে। তাৰমানে তেওঁলোকৰ দৃষ্টিভংগীটো, যিখন ধুবুৰী এটা সময়ত ঐতিহ্য আছিল, কোচ সাম্ৰাজ্যৰ অংশ আছিল, এইখনৰ প্ৰতি তেওঁলোকৰ বেয়া দৃষ্টিভংগী, অৱজ্ঞাৰ দৃষ্টিভংগীৰে চায়। আৰু তেওঁলোকৰ এইটো এটা প্ৰতীক, অৱজ্ঞা, সাম্প্ৰদায়িকতা আৰু তেওঁলোকে নিৰ্বাচনত পাৰ হোৱাৰ এটা অৱলম্বন হিচাপে ধুবুৰীক ব্যৱহাৰ কৰিব খোজে। গতিকে আমি প্ৰত্যাহ্বান জনাইছোঁ, এই ধুবুৰীৰ এটা ঐতিহ্য আছে, এই ধুবুৰীলৈ মহামানৱ মহাত্মা গান্ধী আহিছিল, ইয়ালৈ স্বামী বিবেকানন্দ আহিছিল, ইয়ালৈ গুৰু নানক আহোঁতে, ঢাকাৰ পৰা আহোঁতে এই ধুবুৰীতে তেওঁলোকৰ মিলন হৈছে, মণিকাঞ্চন সংযোগ হৈছে। গতিকে এই ধুবুৰীখনক অৱহেলাৰ দৃষ্টিভংগীৰে চাওক, ধুবুৰীৰ যিটো ছিগনিফিকেঞ্চ, ধুবুৰীৰ যিটো ঐতিহ্য, তাৰ প্ৰতি আক্ৰমণ কৰিব। এই এই যিটো তেওঁলোকৰ মন্তব্য, এয়া কোচ সাম্ৰাজ্যৰ প্ৰতি, কোচসকলৰ প্ৰতি অপমান, মহামানৱ মহাত্মা গান্ধীৰ প্ৰতি অপমান, ইয়াত গুৰু নানকৰ প্ৰতি অপমান। যিসকলে প্ৰশ্ন তুলিব খুজিছে ধুবুৰীত কিয়, আৰে ধুবুৰী আমাৰ অভিন্ন অংগ, আমাৰ কাৰণে মোৰ জন্মভূমি তিনিচুকীয়াৰ যিটো গুৰুত্ব, ধুবুৰীৰো সমান গুৰুত্ব। কোচ ৰাজবংশীসকলৰ প্ৰতি আমাৰ ভালপোৱাৰ প্ৰেম যিমান, আহোমসকলৰ প্ৰতিও সমান, মুছলমানসকলৰ প্ৰতিও সমান, শিখসকলৰ প্ৰতিও সমান, বৌদ্ধসকলৰ প্ৰতিও সমান, জৈনসকলৰ প্ৰতিও সমান, সকলোৰে প্ৰতি, খ্ৰীষ্টানসকলৰ প্ৰতিও সমান। গতিকে আমি সেই কথাটো আমি সমাজক বিলাব খুজিছোঁ, আমি সকলো মানুহ, আমাৰ সমাজখন প্ৰথম লাগিব। ৰাজনীতি কৰিব কোনোবা মন্ত্ৰী হৈছে, দুৰ্নীতি কৰিছে, ঘৈণীয়েকক দুৰ্নীতি কৰিবলৈ দিছে, ঘৈণীয়েকে মাটি ভেটি লৈছে, এইটো বেলেগ কথা, কিন্তু আমাক সমাজখন লাগিব।
সমাজ নোহোৱাকৈ আপুনি মই ক'ত ৰাজনীতি কৰিম, আপুনি মই ক'ত জীয়াই থাকিম? এইখন সমাজ আমাৰ মহাপুৰুষসকলে দি থৈ যোৱা সমাজ, সমাজৰ সমন্বয় সমাজৰ ঐক্যবদ্ধতা নাভাঙিব। আজি এই ঐতিহাসিক নেতাই ডুবুনি ঘাটৰ পৰা অসমৰ বিভাজনকামী শক্তিসমূহলৈ আমি আহ্বান জনাইছোঁ। আনকি এই ধুবুৰী লোকসভা সমষ্টিটো এনেকুৱা ধৰণৰ সাম্প্ৰদায়িকতাৰ পৰিৱেশ চলি আছে। আমি কেৱলমাত্ৰ আহ্বান জনাব খুজিছোঁ যে কোনো ব্যক্তিৰ প্ৰতি আমি লক্ষ্য কৰি লোৱা নাই, কেৱলমাত্ৰ যিসকলে সাম্প্ৰদায়িকতাৰ বীজ ৰোপণ কৰিছে তেওঁলোকক চিনি ৰাখক আৰু তেওঁলোকক উৎখাত কৰক, নহ'লে সমাজ নাথাকিব। আপুনি মই হয় হিন্দু হৈ জীয়াই থাকিব লাগিব, নহয় মুছলমান হৈ জীয়াই থাকিব লাগিব। আমি এক হৈ জীয়াই থাকিব খোজোঁ, এক অসম যাত্ৰা, সেইকাৰণে এক অসম ঐক্যবদ্ধ অসম। আৰু আমি ঐক্যবদ্ধ হৈ থাকিলে কোনো শক্তিয়ে আমাক লৰাব নোৱাৰে, হিলাব নোৱাৰে, আমাক কেতিয়াও বিভাজন কৰিব নোৱাৰে। আমি পৃথিৱীৰ মানুহৰ আগত একক আৰু অনন্য এটা জাতিসত্তা হিচাপে নিজকে প্ৰতিষ্ঠা কৰিব পাৰিম।